হে গাইজ, গুড ইভিনিং এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল এগেইন। তো আজি এতিয়া ওচৰতে যাম সেউজ ভিতৰ খোলা। তো বহুতে চিনিও নাপায়, বহুতে চিনিও পায়, তো মই যাই পোৱা নাই। তো আজি এনে তাত এবাৰ যাই আহোঁ, কেনিবা লাগে, যাই পোৱাই নাই আৰু। ওচৰতে আছে কিন্তু এদিনো যাই পোৱা নাই, দেখাই নাই কেনেকুৱা কি। শুনিয়ে থাকোঁ মানে ভাল বোলে, বহুত মানে ভাল দেখা পায় বোলে জেগাটো, আৰু মানে কিবা বোলে কিবা কিবি বনাইছে তাতে। তো আজি যাই আহোঁ, চাই আহোঁ বাৰু কেনে। তো আজি আছে মোৰ লগত ষ্টেৰদাৰ সুমন, জুবিন আহি আছে। ইয়াৰতো সদায় লেজি, মানুহটোৱে লেজি, আহিব মানে তাৰ কিবা কৰি থাকে। যদি এবাৰ ঘৰত সোমাই হৈছে আৰু, ওলাই আহিবই নহয় আৰু। তো গাইজ, মোৰ বাইকখন এবাৰ চাই লওক। ইপিনে ফুল ছিষ্টেম, চ' ইপিনে আগৰ এল অইলটো কালাৰ কৰা হৈছে। তো এইবিলাক কৰিব আছে আৰু ইয়াতে ছিট কাউলটো লগাম বুলি ভাবি আছোঁ, তো অৰ্ডাৰ কৰিব লাগিব। তো ঠিক আছে, একেবাৰে মটৰফাকৰ লগ পাইছোঁ। তো গাইজ, চাউন চাউন দুখন উঠা ফুল, বাপরে কামালকা। নাই নাই, সোনকালে যাব লাগবো, পার হয়ে দাও, তুই টেনশন নলবি। কি করে আছে এতে? তো গাইস, সাউন সাউন পুরা হেভি একদম, ফালা ফালি। এনেকে সাউন থাকলে কি জোসে বেলেগ। বেলেগ কিন্তু ইয়াতে বা কত ও পিচাৰ তো গাইজ, পাহাৰৰ কাৰণ নাজাৰা কাহী নাজাৰা, গাইজ কাহী নাজাৰা। ইপিনেও বহুত গাড়ী গাড়ী আহি থাকে, ইমান হাইৱে হৈ নাযায়, টোল গেটত পইচা লয় নে, সেইকাৰণে ইপিনে যায় পইচা বচাবৰ কাৰণে। উৰি যাবি জুমন, তো গাইজ বাবালেন ধামাল। ইভিনিংৰ টাইমত ভাল লাগে কিন্তু ফুৰি। ৰাস্তাবিলাকো ইমান ভাল নহয়, ওখ চাপৰ ওখ চাপৰ, গাঁত আছে, এতে এটা গাঁত আছে, তাতে এটা গাঁত আছে। বাবালেন ধামাল গাইজ, বাবালেন ধামাল। পিছপিনে আৰ পি এম চলি আছে, এছ টিৰ এটা আৰ পি এম ফালি আছে। মোৰখনতো মানে ফুল ছিষ্টেম লাগি আছে না, তো তাৰ আৰ পি এমটো শুনা পোৱা নাই। এই ছোটা ছোটা কুকুৰ, ছোটা ছোটা কুকুৰ, রুকো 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 রুকো, হামে ভি জানে দো। উহ, ক্যা গাত মারা রে ভাই সাহাব। তো গাইস, গধূলির সময় না, মানুষবিলাক ফুরব আহে। উই আদা দাদা পিনে নেকি,
গাইস এয়া দেখো হেউজ ভিতর খোলা, তো এপিনে সোমাই যাও। হেউজা হেউজা ভিতর খোলা গাইস, রাস্তা দেখো রাস্তা। ও ইয়া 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 পাহাড় চল, ইয়া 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 বাবালে নামাল গাইস। ও পাহাড় চাও গাইস, ইয়াতে পাহাড়ত এই ওচৰে ওচৰে ঘৰ আছে এইবিলাক। এইটো পাহাৰৰে এইটো পিনে আমাৰ ঘৰ। ঐ সব পুৰণি ঘৰ এইবিলাক, আগতে কি বা বনাই থৈ দিছিলে নাজানো আৰু, আজিহে আহি পাইছোঁ মই। ঐ ঐ তেৰি ये क्या, ओ गाइस ये देखो। तो गाइस एटू सक हेउस भितर खुला, एटू की बा आसे ऊपर, तो एपिने सक बाप रे। तो गाइस हेउस भितर खुला, एंट्री कर दियो खुमाई जाओ याते। ओ মানুহৰ ঘৰ নেকি ওপৰত, এইটো মানুহ ঘৰ নেকি, এইটো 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 ৰেষ্টুৰেণ্ট নেকি এইটো। তো গাইজ সেউজ ভিতৰ খোলাৰ নাজাৰা দেখো নাজাৰা, ইয়াতে কিবা খেলা চেলা হৈছিল নেকি ইয়াতে। ইপিনে পানী চানী নোহোৱা আছিল নেকি, পানী চানী নোহোৱা হৈ গ'ল নহয়। তো গাইজ ইয়াতে কি খেলা চেলা হৈছিল চাগে ইয়াতে। তো গাইজ ইয়াতে অলপ বহি লওঁ, জিলং কিটং জিলং কিটং। হেই হেই উৰি যাম নেকি, ছিঙি যাব নেকি বে। তো গাইজ কিটং জিলং জিলং কিটং। ঐ কি কৰি আছে তই, ঐ ইয়াতে ওপৰত কি ৰুম আছে, ইয়াতে নাম্বাৰ লিখা আছে ৰুমত চাগে, এইটো 3 নম্বৰ ৰুম বোলে কিবা। ভাঙি নপৰিলে হ'ল গাইজ, ভয় লাগছে ৰ, হা ভয় লাগছে নেকি, পৰি যাব গাইজ কিবাকে, শুকাই গৈছে গোটেই তলত। এই ৰিক্স ল'ব নোৱাৰা একদম, গোটেই হাৰা মৰা ভাঙি একদম নহা হৈ থাকিলেই হৈছে আৰু। নাযাওঁ গাইজ ভয় লাগছে, শুকাই গৈছে গোটেই, ইপিনে যাওঁ বল। ইয়াতে হোটেল হে হোটেল, কিবা খাব নেকি। তো গাইজ এসটি রাইডারের রুমের চ্যালেঞ্জ, তো কোনে জিকে, এই সাইড মারা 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 মারা। ও গাইজ ফুল, এই সাইড না দেই ডিস্টার্ব দিয়েছে রে। ও বতাহ তুরে নিছে গমে নপায়। তো গাইজ কোনপিনে যায় রে বতাহতে, তো গাইজ ইয়াতে আহি কিনে আমি কি করবো লাগে দেখা নাই, কি করব। এই কত গুলো বতাহতে বেলেগ পিনে উড়ে নে। তো গাইজ দৌড়ে দৌড়ে নামি আইছো, পাৱাৰ লাগিছে, জিলং কিটং উই চালা। চাফ চিকুণ ৰখাটো আপোনাৰ পৰিচয়, য়েছ চাফ চিকুণ। সেউজ ভিতৰ খোলা, থেংক ইউ ভিজিট এগেইন। পৱন ইয়ে দেখো ইয়ে কিয় হে, দেখাই নাছিলো এই দুটা। তো গাইছে এইকেইটা চাওক, এটা ঘৰত দুটা থৈ দিছে ৰে, দেখাই নাছিলো এই দুটা। এবাৰ ওচৰত যাই চাওঁ নেকি গাইজ, চাই হয় এবাৰ খেদিলেই হৈছে আৰু। হেল্ল' হেই
मिस्टर या मिसेस, हाय इधर देखो तो, बाप रे पूरा खावट बिजी हो ऐसे ही। तो गाइस ठीक है, पिने सवार एबार। तो गाइस आज ভিডিওটো মানে আছিলে, সো ভাল লাগিছে যদি লাইক আৰু সাবস্ক্রাইব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব। তো ঠিক আছে, নেক্সট ভিডিও লগ পাইছো, বাই বাই টাটা গাইজ, বাই বাই। এই সেউজ ভিডিওখনকো বাই বাই দি দিয়া, বাই বাই গাইজ, বাই বাই টাটা টাটা টাটা, হে টাটা টাটা গাইজ, বাই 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 বাই, অ'কে।